Hello guys, good morning. আৰু মোৰ মিক্স ভেজ ৰেডি মই অকণমান ক্ৰীম দি দিছোঁ খাই ভাল লাগিব এইফালে পকৰি বনাই আছোঁ মিক্স ভেজত মানে অকণমান ক্ৰীম দিলে খাই বহুত ভাল লাগে দি চাবচোন একেবাৰে চিম্পলকৈ মচলা পাতি দিয়া নাই একেবাৰে মানে আমি এইটো মাইক্ৰ'ৱেভ এটা কিনিলোঁ নতুন দেখালি চাওঁ হ'ল আৰু কেইবাৰ মই ট্ৰাই কৰি চাওঁ আজি বনাই কেনে একো বনাই চোৱা নাই মানে কিনিহে থৈ দিছোঁ আজি এই জীৱনত বনাম আপোনালোকেও দেখাম কেকটো বনাইছোঁ যদি বহুত বেছি ভাল হয় আপোনালোকক ৰেচিপিটো দি দিম চিম্পলকৈ বনাইছোঁ একদম গাহৰিখিনি মই এনেই অকণমান পুৰি খাবলৈ কাৰণে আনিছোঁ আৰু এইখিনি ব্ৰইলাৰ মাংস এইফালে আফগানি বনাম মানুহে কৈছে আজি বনাই লওঁ বুলি কেনে তো ঠিক আছে ষ্টাৰ্ট দিব আৰু যদি বহুত বেছি আফগানিটো খাবলৈ ভাল হয় আপোনালোকক ৰেচিপিটো দি দিম দেই কেক বনি ৰেডি কাটি লৈ খাবলৈ হ'লে পোলাও আর একু নাই পুরা গান আপনার বজি আছে খাই লো ফার্স্টে
আপোনাৰ কি হৈছে জানা বাটাৰ চিকেনৰ কাৰণে ৰেডি কৰিছো এতিয়া অগনা দিম তন্দুৰী চিকেন খালি মই আৰ্টিফিচিয়েল একো কালৰ দিয়া নাই কাৰণে ইমান ৰঙা দেখা নাই বাট ওকে খাবলৈ টেষ্টি হ'লে দিলো আৰু কৃষ্ণ ভালে হয় স্টার্ট কৰি দিও স্টপ কৰি সাউ গ্রিল একচুয়ালি টুনতকৈ আজিলৈকে বেছি ধুনীয়া এটা কালাৰ হৈছে টুনত কিবা বেছি কালাৰটো একদম মানে কিবা য়েল্ল' টাইপ লাগিছে একচুৱেলি ৰেড টাইপে হৈছে মোৰ বৰ ধুনীয়া হৈছে খাবলৈ এতিয়া কেনেকুৱা হয় আৰু আজি আমাৰ 31st স্পেচিয়েল থালি এয়াই ভেজ পোলাও আৰু বাটাৰ চিকেন বাটাৰ চিকেনটো মই খাই চাইছিলোঁ খাবলৈ বহুত টেষ্টি হৈছে আৰু কেতিয়াবা ৰেচিপি দিম বাৰু আপোনালোকে দেখাত কেনেকুৱা লাগিছে জনাব হা গুড মৰ্ণিং সকলোকে এইফালে চাহ লৈ লৈছোঁ খাবৰ কাৰণে ৰাতিপুৱা ৰাতিপুৱা মিঠাই এইফালে মই বনোৱা কেক আৰু অলপমান ভুজিয়া এইফালে লাল চাহ চাহটো খাই লওঁ তাৰপিছতে বাকীবোৰ ষ্টাৰ্ট দিম আৰু মানচত ডিউটিয়ে আছে আহিব 2 বজাত তাৰপিছত দেখা যাব কি হ'ব মই গৰম পানীও খাই আছোঁ চাহো খাম এতিয়া আশা কৰোঁ আপোনালোকৰ জীৱনটো ৰঙীল হৈ পৰক ভালে থাকক বছৰটো ভালে ভালে যাওক আশীৰ্বাদ কৰিব মোৰ বছৰটো ভালে ভালে যাওক বুলি কেনে আমাৰ পৰিয়ালটো আপোনালোকৰ পৰিয়ালটো ভালে কুশলে যাওক চবৰে ভাল হওক বেমাৰ আজাৰবিলাক আঁতৰ হওক সকলোৱে সুস্থ হৈ থাকিব লাগে যিহেতু হয় নাই কওকচোন বেমাৰ আজাৰবিলাক আঁতৰত থাকিব লাগে তাৰে কামনা কৰিলোঁ সকলোকে আৰু ৰাতিপুৱাই চাহ এটা খালোঁ দেখিলেই অথনি ভিডিঅ' নকৰিলোঁ মানস আজি ডিউটি আছে নতুন বছৰটোতে ডিউটি পৰিছে উপায় নাই আৰু নিজৰ কৰ্মটো কৰি যাবই লাগিব আৰু তেনেকুৱা বিশেষ একো নাই মই এতিয়া ঘৰ চৰ সৰা হৈ গ'ল এতিয়া জাষ্ট মুচিম তাৰপিছতে আজি দুপৰীয়া সাজটো মানে ময়ে বজাৰ কৰিবগৈ লাগিব কি আনো তাকে ভাবি আছোঁ কি খাম আজি বহুত কালিতো মাংস খালোঁ আজি খাবলৈ ইমান মন নাই যোৱা কি খাওঁ তাকে ভাবি আছোঁ তো বজাৰ যাম মই অলপ পিছত মই যাম আৰু মানুহে যিহেতু 2 বজাত আহি পাবহি আহি কেনেতো ভাত খাবলৈ মন যাব ন আকৌ ক'ত বজাৰ কৰিবগৈ তো সেইটো কাৰণে মই বজাৰ কৰি আনি মেলি বনাব লাগিব আৰু আৰু আপোনালোকে কালি 31st কেনেকৈ এনজয় কৰিলে সকলোৱে জনাব সকলোৱে যাতে ভাল হওক তাৰে কামনা কৰিছোঁ আজি বহুত বেছি এনজয় কৰক নতুন বছৰটো খুব কালিও এনজয় কৰিলোঁ আমি দুটাই কিন্তু ঘৰলৈ খুব বেছি মনত পৰিছে আজি দেউতাক দেখি মানে কিবা দুখ লাগি গ'লগৈ আৰু আগতে মানে কি হয় মই সদায় মই প্লেনিং কৰোঁ মানে পিকনিকৰ তো চবেই মানে চবকে বহুত বেছি মিছ কৰিছে চবেই মোকো মিছ কৰিছে আৰু মানে এটা এখন সমাজত থাকিলে এটা নেকি সকলো লগত মিলি কেনে খোৱা এসাঁজ আৰু এতিয়া মানে অকলে অকলে কিবা এনেই বেয়া লাগে উপায় নাই সদায়তো লাইফটো একেই নাথাকে ন চবৰে লাইফটো একেই হৈ নাথাকে যিহেতু নেকি আৰু এইটো লাইফটো এনজয় কৰিছোঁ আৰু সৰু সুৰাকৈ অকণমানকৈ হ'লেও তথাপিতো ভালেই লাগিছে মানুহ আছোঁ যিহেতু নেকি তো সেয়া
ঠিক আছে, বহুত বেছি কথা কৈ নাথাকো। আশা কৰোঁ সকলোৱে দিনটো ভালে কুশলে যাওক। আজিৰ দিনটো সকলোকে আকৌ এবাৰ হেপী নিউ ইয়েৰ, সুস্থ থাকক, বাই বাই। এতিয়া মই ঘৰটো মুচি লওঁ। এইফালে বছৰটো ভালে কুশলে যাবলৈ সকলোৱে ভাল হওক বুলি কেনে চাকি এগছ জ্বলাইছোঁ, ধূপ দিছোঁ আৰু আজিৰ দিনটো ৰাতিপুৱাই। আৰু কৈছিলোঁ আপোনালোকক অথনি বজাৰ যাব লাগিব বুলি, এতিয়া মই গৈ আছোঁ খোজকাঢ়ি খোজকাঢ়ি বজাৰলৈ। আৰু মাছ লওঁ বোলো, এইফালে মাছ লৈ আছোঁ, দেখিছেনে ইমান ডাঙৰ ডাঙৰ মাছ ওলাইছে। তেল গৰম হৈ আছে, এইফালে সৰিয়হৰ কষ্ট তিয়াই ধৰিছোঁ, সৰিয়হ অলপ বেছিকৈ দিছোঁ বাৰু। আৰু এইফালে মাছ, আজি চিতল মাছ খাওঁ বুলি চিতল মাছ আনিলোঁ, চিম্পলকৈ বনাম আৰু। তেল গৰম হৈছে আৰু এতিয়া বনাম, একেবাৰে চিম্পলকৈ ৰেচিপিটো দি দিম বাৰু আপোনালোকক। আৰু দেখাই দিছোঁ এইফালে হেৰি সৰিয়হ আৰু পোষ্ট তিয়াই ৰাখিছিলোঁ, সৰিয়হ দুচামুচ, পোষ্ট এচামুচ টকা চামুচেৰে। তাৰপিছত বিলাহী, আদা, নহৰু দিম, চব একেলগে পেষ্ট বনাই দিম। বাকী প্ৰচেছটো দেখাই যাওঁ আপোনালোকক। জলকীয়া দুটা, পিঁয়াজ এটা, বিলাহী এটা, আদা নহৰু। আৰু এইফালে তেল মোৰ গৰম হৈ গ'ল, বেলেগ একো নিদিওঁ, এইখিনিয়ে মই ভালদৰে ভাজিম তেলত। ভালদৰে তেলটো যেতিয়ালৈকে নোলায়, আলু ফ্ৰাই কৰিছোঁ, আলু দিম যিহেতু আমাৰ আলু লাগে, আৰু মাছ। ঠিক আছে, আপোনালোকক দেখাই যাম, এইখিনি মই ভালদৰে ভাজিম। আপোনালোকে এনেকৈ এটা আপোনালোকক জাষ্ট বুজাই দিছোঁ, আপোনালোকে কৰি ল'ব পাৰিব। ভালদৰে লৰাই লৰাই ভাজি লওঁ আৰু গেছটো হাইটো মিডিয়াম। ইয়াতে মই দিছোঁ হালধি গুড়া, বনহৰি দিব, আৰু বেলেগ মছলা একো ইউজ নকৰোঁ, জাষ্ট জিৰা গুড়ি অকণমান সৰহকৈ দিব। জিৰা গুড়িটো খাই দিলে মই মাছত ভাল পাওঁ, আৰু লগতে অকণমান ৰেড চিলি, কালাৰটো ভাল হ'বলৈ কাৰণে ৰেড চিলি দিছোঁ। বাছ ইমানটোৱে মছলা, আৰু এইখিনিতে ভালদৰে ভাজি থাকিম। আৰু নিমখ দিব লাগিব, নিমখ দিয়াই আছে বাৰু, তথাপিও আৰু অলপমান জোখ অনুসৰি নিমখ দি দিওঁ। আৰু ইয়াতে নিমখ দি দিছোঁ সোৱাদ অনুসৰি। বাছ এইখিনি ঢাকন দি কিনে মই এতিয়া ভাজি থাকিম, 10 মিনিটমান ভাজি লওঁ, মছলাটো যেতিয়ালৈকে সিজি নাযায়। লদা পাতি গৈছে মানে পানীটো নাইকিয়া হৈ গ'ল। দেখিছে দিছোঁ দুটা মানুহ যোৱা আজি আমাৰ নিউ ইয়েৰ স্পেচিয়েল থালি, একদম নতুন চাউলৰ ভাত। মায়ে দি থৈছিলে নতুন চাউল, এইফালে নেমু এপিচ লৈছোঁ, এইফালে মাছৰ মাছ দিয়া সৰিয়হ, তাৰপিছতে বেগেন ফ্ৰাই মানুহৰ ফেভৰেট, আৰু এইফালে মাছ ফ্ৰাই। এনেকৈ আজি থালিখন কেনেকুৱা লাগিছে জনাব, আৰু খাই কেনেকুৱা হৈছে জনাম বাৰু আপোনালোক। আৰু আজি যিহেতু নিউ ইয়েৰ, ভাবিছোঁ অকণমান ওলাই যাওঁ বজাৰ পিনে, এইপিনে জালুকবাৰী পিনে আহিছোঁ। আৰু ইমান বেছি গাড়ী ভিৰ নহয় আজি, দেখিছেনে মানুহবোৰ সব পিকনিক গৈছে, দেখিছে ইমান বেছি ভিৰ। আমি জালুকবাৰীলৈকে আহিছোঁ এনেই অকণমান ফুৰি যাওঁ বোলো স্কুটিতে। আৰু আৰু আমি NCS মললৈ আহিলোঁ, আগফালে বহি আছোঁ আৰু ভিতৰত নাই হ'ব আৰু কিনো, আৰু কাপোৰ চাপোৰ কিনিবলগীয়া নাই, তো আৰু সেয়াই আৰু অকণমান দেখাই দিছোঁ।
আজি ভিডিওটো ইয়াতে শেষ কৰিছোঁ। যদিহে চাই ভাল পালে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব, তলত থকা বেল আইকনটো প্ৰেছ কৰি কিনে অল কৰিব, আৰু আপোনালোকে জনাব নিউ ইয়েৰটো আপোনালোকে কেনেকৈ পাৰ কৰিলে। বাই বাই।